নমস্কাৰ বন্ধু বান্ধৱীসকল পৰিস্মিতা কিটচেন এণ্ড ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি এফালে গৈ আছোঁ খুব ভাল লাগি আছে মনটো একদম ফূৰ্তি লাগি আছে সেইকাৰণে ভাবিলোঁ ভিডিঅ' কৰি ৰাখোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ ক'লৈ যাওঁ কি কৰোঁ আৰু এই সকলোবোৰ দেখা পাব আমি এতিয়া এফালে গৈয়ে আছোঁ বাৰু এতিয়া গৈ আছোঁ তাতে সেই ঠাই পোৱাৰ পিছত আপোনালোকক সকলোখিনি জনাম ক'লৈ গৈ আছোঁ এয়া হৈছে সখী সখিয়নি দেহা মই আৰু মানুহজন কৈছোঁ আমি দুটা পৰিয়ালে আমি এফালে গৈ আছোঁ আৰু বেছি দূৰ নাছিলোঁ যিহেতু ঘৰৰ পৰা সেইকাৰণে আমি সেই ঠাই পাই গ'লোহি এতিয়া আমি এইফালে দেখিছে নহয় গাড়ীৰ পৰা নামিলোঁ আৰু মানুহজন সখী সখীনী এইফালে মানে ঠাইখিনি চাই আছে কি ক'ত ভাল হ'ব কি হ'ব মানে আপোনালোকে হয়তো গম পাইছে আজিয়ে আহিছোঁ আৰু এইখিনি ঠাইৰ নাম হৈছে চৰাই পানী আমাৰ বেছি দূৰ নহয় বাৰু তিতাবৰতে হয় আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় আৰু এইফালে নদী এখনো আছে নদীখনৰ ইপাৰেও মানুহ আহিছে তাতো পিকনিক খাবহি মানুহে আৰু আমাৰ এইটো ছাইডলৈ কিন্তু এতিয়া বৰ্তমান সময়ত মানুহ অহা নাই আমি যেতিয়া পাইছিলোঁগৈ তেতিয়া অহা নাছিলে কিন্তু তাৰপিছত বহুত মানুহে আহিলে বাৰু অকণমান চাফ চিকুণ কৰি লৈছে জেগাখিনি জেগাখিনিও ভাল এইডোখৰ ঠাইখিনি অকণ চাহো কৰি আছে সেইকাৰণে ভাল লাগিলে আৰু এইখিনি জেগাতে সেইকাৰণে আমি খাম বুলি ক'লোঁ আৰু এতিয়া প্ৰথমে আহি এইবোৰ বস্তুখিনি যা যোগাৰ কৰি লৈছোঁ আৰু প্ৰথমে খাই লৈছোঁ পেট পূজাটো প্ৰথমে আৰু তাৰপাছত বাকীখিনি হৈ থাকিব চাহ কেক আৰু বাদাম আছিলে এনেকৈয়ে খালোঁ আমি ৰাতিপুৱা ব্ৰেকফাষ্ট এনেকৈ কৰিলোঁ তাৰপাছত আৰু বাকীখিনি হৈ থাকিব আমি ধুইচনী আকৌ পোৰা খোৱাত যি দিয়ে তাইফালে ক'ত কথা পাতি খাই আছে আৰু লগতে মই ভিডিঅ' কৰি আছোঁ আৰু খাই ল'লোঁ তাৰপিছত এইফালে ৰেডি কৰিছে এয়া কোমোৰা কোমোৰাকেইটাও যিহে হ'ল নহয় গতি কোমোৰাকেইটাও বেয়া সেইকাৰণে মানে পিছত আৰু ব্যৱস্থাটো বেলেগ কৰা হ'ব মাংসৰ লগত এতিয়া কোমোৰাকেইটাও পেলাই দিব লগা হ'ল এইফালে আদা নহৰু এইবোৰ পিঁয়াজ এইবোৰ যা যোগাৰ কৰা হৈছে কাটি কাটি বাচি ধুনীয়াকৈ তাৰপৰা প্ৰথমে এয়া বনাই লোৱা হ'লে দেই ড্ৰাই ফ্ৰাই হয়তো খাবলৈ ভাল লাগে বাৰু প্ৰথমে আমি এনেকৈ খালিকৈ খাই ল'ম তাৰপাছত আৰু বাকীখিনি লাহে ধীৰে হৈ থাকিব আৰু আমি দুটা পৰিয়ালেই যি পোৰা ফূৰ্তি কৰিলোঁ আৰু দেই যিমান নহ'লেও ইমান মানে তেওঁৰ মানে মানুহজনৰ আৰু লগৰ অহাৰ কথা আছিলে কিন্তু তেওঁলোকে অকণমান কিছুমানৰ প্ৰব্লেম হ'ল আৰু কিছুমান মানে কি হ'ল অকণমান গা বেয়া কাৰোবাৰ সেইকাৰণে মানে আহিব নোৱাৰিলে আৰু এতিয়া আমি ড্ৰাই ফ্ৰাইখিনিৰ ওপৰত পিঁয়াজ ধনিয়া কাটি লচি ধুনীয়াকৈ খাবলৈ ৰেডি কৰি দিছোঁ আৰু আৰু খাই ভাল লাগিলে বাৰু বহুত ধুনীয়া লাগিলে আৰু আপোনালোকক ইংৰাজী নৱবৰ্ষৰ সকলোকে শুভেচ্ছা জনালোঁ বছৰটো যেন ভালে কৌশলে যাওক আৰু পুৰণা বছৰটো যি হৈ গ'ল গ'ল সেইখিনি পাহৰি নতুন বছৰখিনি নতুন বছৰটোক আদৰি আৰু ধুনীয়াকৈ মানে ভালেই যাওক আৰু বছৰটো ধুনীয়াকৈ এটাৰে কামনা কৰিলোঁ আৰু এতিয়া আমি খাওঁ আৰু ভাল লাগিলে খাই পেলাই দেই বহুত টেষ্টি হয় আৰু এইফালে ওচৰত আকৌ পূৰা আহি গ'ল আৰু পিকনিক পাৰ্টিত আমি ভাল জেগাটোকে পালোঁহেতেন অকণমান দেৰি হোৱাহেঁতেন আমাৰ মানে কি হয় সেইখিনি জেগাও নাপালোহেহেঁতেন তাৰপিছতে এতিয়া আমি খাই ল'লোঁ আৰু এইফালে কমলা চমলা এইবোৰ বাকীখিনি আছেই খাওঁতে খাওঁতে বহুত বেছি হৈ গ'লগৈ পিছত আকৌ পেটে ভৰিলে দেই মানে বহুতখিনি আইটেমেই হৈ গ'লগৈ আৰু এইফালে মই কাটি আছোঁ চেলাড আৰু এইফালে হাঁহৰ মাংস বনি আছে সখী আৰু সখিনি দুয়োটা বনাইছে খাবলৈ কিন্তু টেষ্টি হৈছিলে বহুতখিনি আছিলে বাকীখিনি বাৰু আইটেমো বহুত ভাল হৈছিলে খাবলৈ আৰু হাঁহৰ গ্ৰেভিটো মানে বহুত বেছি ভাল হৈছিলে এইফালে আকৌ মানুহজনৰ হাতত কেমেৰা তুলি দিলোঁ আপুনি ভিডিঅ' কৰক বুলি ভিডিঅ'কো মানে কৰি ৰাখিলে এইবাৰ চাওকচোন বহুত মানুহ আহি গ'লগৈ পিকনিক খোৱা পাৰ্টি বহুত আহিলেগৈ লাষ্টলৈ আৰু এইফালে আকৌ হেৰি পূৰা ফূৰ্তি কৰি আছে দেখিছে নহয় দেহাই তাৱেকৰ কান্ধত উঠি পেলাই আৰু এইফালে বনোৱা সিজোৱা কৰি আছে তেওঁলোকে ওচৰতে আকৌ যিহেতু ছুইচ গেট এখনো আছে সেইকাৰণে বোলো আমি চাই আহোঁগৈ বুলি কোৱাত আকৌ তেওঁলোকে ক'লে যোৱা খোৱাৰ আগতে গৈ আহাঁ আমি লাষ্টত একেবাৰে ভাত বনাইছিলে যিহেতু ভাত বনোৱাৰ আগতে গৈ আহা যোৱা ভাত হ'লে যিহেতু খাবই লাগিব আৰু সেইকাৰণে ফুটাফত আহি আকৌ আমি অকণমান ওচৰৰ এখন ছুইচ গেটলৈ আহিলোঁ ছুইচ গেটখনো চালোহি লগতে ওচৰতে এভাগ মন্দিৰো আছে আৰু এইখন পাৰ্ক এখনো আছে সৰু ল'ৰা ছোৱালীবোৰ দেখিছে নহয় ল'ৰা ছোৱালীবোৰ গোটেই ভৰ্তি হৈ আছে এইয়া আময়কে লৈ গৈছে কিন্তু খেলিবলৈহে নহ'লগৈ বহুত বেছি ল'ৰা ছোৱালী খেলি আছে যে তাই খেলিবলৈকে নাপালে আৰু এইফালে দৌৰা ফুৰা কৰি ফুৰিছে ফূৰ্তি পাইছে আৰু ফুৰ্ বহুত বেছি ভাল লাগিছে দেখোন আৰু সেইফালে মই অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আৰু দুইজনীয়ে গৈ আমি এতিয়া আকৌ এইফালে তাইও যি দৌৰিছে তাই পিছে পিছে আমিও দৌৰি আহিব লগা হয় এইফালে এই ইয়াতে কিছুমান পূৰা ধোঁৱা ওলাই আছে আৰু সুইজনী পৰিলেগৈ ওচৰতে গৈ পেলাই ভাল লাগিলে বাৰু আজি বাকীখিনি অহাহেঁতেনো বহুত ভাল লাগিলেহেঁতেন বাকী লগৰখিনি অহাহেঁতেনো আৰু ইয়াত হৈ গ'ল আমাৰ খানা ৰেডি তাৰপিছত বাঢ়িলোঁ বাঢ়ি লৈ পেলাই আৰু খাবৰ কাৰণে ৰেডি কৰি লৈ আৰু আজিৰ আইটেমত আছিলে হাঁহৰ মাংস আৰু লগতে মাছ তাৰপিছত এইফালে ভাত চলাত এনেকৈ আৰু ভাল লাগিলে বহুত বেছি মানে বনালোঁ আৰু আজি খাবৰ কাৰণে ৰেডি হৈয়ে গ'ল এতিয়া খোৱাই আছোঁ লগতে অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আৰু এটা টেনশ্যন হৈ গ'ল কি হয় গম পাইছেনে খাই থাকোঁতে আকৌ সুকাল টোকালকৈ বৰষুণ পৰিলে আৰু খাই বৈ লৰালৰিকে সামৰিলোঁ বস্তু পাতি তাৰপিছত গাড়ীত উঠিলোঁ এতিয়া হাঁহটোপোনায়